ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত শপত ল'লে নতুন চৰকাৰে চৰকাৰৰ পৰা কি আশা কৰে সাধাৰণ জনতাই কোনকেইটা কাম গুৰুত্ব সহকাৰে ল'ব লাগে চৰকাৰে কি কয় ৰাইজে আমি বিভিন্ন প্ৰান্তৰ পৰা ৰাইজৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ এই সন্দৰ্ভত নতুন চৰকাৰৰ পৰা কি আশা কৰে ৰাইজে আৰু বিশ্বনাথৰ পৰাই এই সন্দৰ্ভত আমাক অধিক জনাব বিশ্বনাথবাসী প্ৰতিক্ৰিয়া জনাব পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক হেমন্ত শইকীয়া বিশ্বনাথৰ কেইবাগৰাকীও ব্যক্তি আছে বিভিন্ন শ্ৰেণীৰ আৰু আমি তেওঁলোকৰ পৰাই জানিব বিচাৰিম যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নতুন চৰকাৰে দায়িত্ব গ্ৰহণ কৰিছে আৰু কি আশা কি প্ৰত্যাশা প্ৰথমে আমাৰ এজন যুৱক আছে বিশ্বনাথৰ কি ক'ব বিশ্বনাথৰ আপুনি এজন যুৱক হিচাপে কি আশা কৰিছে নতুন চৰকাৰক হয় পোনপ্ৰথমতে মই নিজৰ শুভেচ্ছা জনাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ তেখেতে নতুনকৈ আপোনাৰ চি এমৰ দায়িত্বভাৰ লোৱাৰ কাৰণে আৰু আমাৰ যুৱক হিচাপে মই এমপ্লয়মেণ্টৰ ওপৰত চৰকাৰখনে গুৰুত্ব দিয়াটো বিচাৰোঁ যিহেতু আমি বিশ্বাস কৰোঁ তেওঁ প্ৰতিশ্ৰুতি দিছিলে এক লাখ চাকৰি দিয়াৰ কথাৰ চ' তাৰ লগতে আমি ইণ্ডাষ্ট্ৰিয়েল পলিচিৰ যোগেদি আমাৰ মানে ইণ্ডাষ্ট্ৰিত গঢ় দি পেলাই আমি নতুন যুৱকসকলক যাতে আমি এন এমপ্লয়মেণ্টৰ ক্ষেত্ৰত এনগেজ কৰাব পাৰোঁ তাৰ ক্ষেত্ৰত কাম কৰাটো মই বিচাৰিছোঁ প্ৰথমে মই ভিৰ গাঁওবাসীৰ তৰফৰ পৰা নৱ নিৰ্বাচিত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতক আমি মনে প্ৰাণে বিচাৰিছিলোঁ তেখেত অসমৰ মুখ্যমন্ত্ৰী হওক অসমৰ জলন্ত সমস্যা বানপানী সমস্যা নিবনুৱা সমস্যা আৰু জনসংখ্যাৰ যিটো বিস্ফোৰণ হৈছে সেই বিস্ফোৰণটো কেনেধৰণৰ নিয়ন্ত্ৰণ কৰিব পাৰে আৰু তেখেতে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিখিনি ৰাইজৰ ওচৰত প্ৰতিশ্ৰুতি দিছিল সেইখিনি যাতে আখৰে আখৰে যাতে পালন কৰে সেইখিনি আমি অসমবাসী ৰাইজে আমি অধিৰ অপেক্ষাৰে ৰৈ আছোঁ আৰু এইখিনিতে আমি কওঁ যে যোৱা পাঁচ বছৰ কালত আমাৰ মুখ্যমন্ত্ৰী সৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱে যিখিনি পদক্ষেপ ল'লে সেইখিনি আমি পাহৰিব নোৱাৰোঁ সেইখিনিত আমি শলাগ ল'বই লাগিব আৰু লোক আছে আমি জানো কি কওঁ মই পোনপ্ৰথমে নিউজ লাইভৰ জৰিয়তে সদৌ পানী ভঁৰালবাসী ৰাইজৰ হৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ আশীষ ৰাখিছোঁ যাতে অসমৰ সুদূৰ অসমৰ উন্নতিৰ ক্ষেত্ৰত দৃঢ় পদক্ষেপ লয় আনহাতে আমাৰ বিশ্বাস শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ